নমস্কাৰ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টোত একৈছ মাৰ্চত হ'বলগীয়া গণিতৰ পৰীক্ষাত তোমালোকে কেনেদৰে এটেম্প কৰিবা নতুবা সেই পৰীক্ষাৰ কাৰণে তোমালোকে এই তিনিদিনত অৰ্থাৎ আজি ওঠৰ তাৰিখ ঊনৈছ তাৰিখ বা বিশ তাৰিখত কেনেদৰে প্ৰস্তুতি চলাবা সেই বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম বিশেষকৈ এই ভিডিঅ'টো দুটা ভাগত বিভক্ত হ'ব প্ৰথম ভাগত আমি ভিডিঅ'টোত প্ৰথমে এই তিনিদিন যিহেতু তোমাৰ হাতত তোমালোকৰ হাতত তিনিদিন বিয়তি আছে বিয়তি এই তিনিদিনত কেনেদৰে তোমালোকে প্ৰস্তুতি চলাবা সেই বিষয়ে আলোচনা কৰিম আৰু দ্বিতীয় ভাগত ভিডিঅ'টোৰ দ্বিতীয় ভাগত পৰীক্ষা দিনাখন একৈছ তাৰিখে দিনাখন কেনেদৰে টাইম মেনেজমেণ্ট কৰিবা বা পৰীক্ষাত কেনেদৰে এটেম্প কৰিবা কাৰণ গণিত পৰীক্ষাত বহুতৰ সেইটো এটা প্ৰব্লেম হয় পৰীক্ষাত প্ৰশ্ন থাকি আহে বা টাইম মেনেজ কৰিব নোৱাৰে কেনেদৰে টাইম মেনেজ কৰিবা সেই বিষয়ে আলোচনা কৰিম এতিয়া তেন্তে প্ৰথমে আমি আলোচনা কৰোঁ আহা কেনেদৰে এতিয়া এই তিনিদিন অৰ্থাৎ ওঠৰ তাৰিখ আজি ওঠৰ ঊনৈছ বিছ এই তিনিদিনত কেনেদৰে ইউটিলাইজ কৰিবা আৰু এই কথাখিনি ক'বলৈ যাওঁতে মই এতিয়া দুটা কেটেগৰীত ভাগ কৰিম তোমালোকৰ যিসকলৰ প্ৰিপেৰেশ্যনটো ভাল হৈ আছে আৰু যিসকলৰ প্ৰিপেৰেশ্যনটো ইমান ভাল যোৱা নাই তোমালোকে নিজে গম পাবা কাৰ প্ৰিপেয়েশ্যন ভাল হৈ আছে আৰু কাৰ প্ৰিপেৰেশ্যন ভাল যোৱা নাই তোমালোকে ইতিমধ্যে টেষ্ট দিলা পি টেষ্ট দিলা বা নিজে জানা কিমানখিনি অংশ আগবাঢ়ি আছে চ' যিসকলৰ প্ৰিপেৰেশ্যন ভাল বা যিসকলৰ মনত এটা বিশ্বাস আছে মই মেথছত ভাল মাৰ্কছ এটা আনিব পাৰিম বা হাণ্ড্ৰেডৰ কাৰণে টাৰ্গেট কৰিব পাৰিম বা নাইণ্টি ফাইভৰ ওপৰত পাব পাৰিম তেওঁলোকে তোমালোকে এই তিনি দিনত বিশেষকৈ কিতাপৰ বুক কিতাপখন ধুনীয়াকৈ থলি আকৌ এবাৰ ৰিভাইজ কৰিবলৈ চেষ্টা কৰা যিমান পাৰ কিতাপখনৰ লগত সম্পৰ্কটো এৰাই নিদিবা বস্তুখিনি পাৰোঁ বুলি তোমালোকে কিতাপখনৰ পৰা আঁতৰি আহি যদি বেলেগ কিবা ফ'কাছ কৰি দিয়া লাষ্টৰ সময়ত খেলি মেলি হৈ যাব চ' যিমান পাৰ তোমালোকে কিতাপখনৰ লগত সম্পৰ্ক এৰি দিবা কিতাপখনৰ প্ৰত্যেকটো বস্তু পঢ়ি যোৱা এই ব্লুপ্ৰিণ্টখন এবাৰ চাবা খালি কোনটো চেপ্তাৰ বা কিমান আহে সেইখিনি বেলেগ কথা কিন্তু প্ৰত্যেকটো বস্তু চাই যাবা আৰু কাৰো কমন কুৱেশ্যন বা কিবা একো পেপাৰ তেনেকুৱা ধৰণৰ ফ'ল' কৰিবলৈ চেষ্টা নকৰিবা আৰু তোমালোকে মোৰ মতে যিসকলৰ প্ৰিপেৰেচন ভাল হৈ আছে তেওঁলোকে এতিয়া ৰিভিজন কৰা সময়ত তোমালোকে মোৰ মতে টান চেপ্তাৰ পৰা সহজ চেপ্তাৰলৈ যাবা মানে যিখিনি চেপ্তাৰ তোমাৰ অকণমান প্ৰিপেৰেশ্যন ভাল হৈ থাকিলেও এনেকুৱা দুই তিনিটা চেপ্তাৰ থাকিব তোমাৰ যিকেইটা তোমাৰ অকণমান কনফিডেন্সটো ল' টান বুলি নহয় কফিডেন্স ল' কিছুমানে টিকোনোমিটিটো ইমান ভাল নাপায় কিছুমানে টিভুজটো ইমান ভাল নাপায় সেয়া তোমাৰ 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 ওপৰত ডিপেণ্ড কৰিব মই কৈ দিব নোৱাৰোঁ এইটো চেপ্তাৰ টান বা এইটো চেপ্তাৰ ইজি সেইটো ষ্টুডেণ্টৰ ওপৰত নিৰ্ভৰ নিৰ্ভৰ কৰে কোনটো চেপ্তাৰ তোমাৰ কনফিডেন্সটো ল' সেই চেপ্তাৰ কেইকেইটা তুমি এতিয়া ওঠৰ তাৰিখে ঊনৈছ তাৰিখৰ এইকেইদিনত টান চেপ্তাৰ কেইটা কমপ্লিট কৰিবলৈ চেষ্টা কৰা মানে টানৰ পৰা ইজিলৈ যোৱা আৰু লাষ্ট টাইমত যদি তোমাৰ ইজি চেপ্তাৰ দুই তিনিটা হাতত থাকি যায় তোমাৰ কম টাইম থাকিলেও তুমি পতাপত ৰিভাইজ কৰিব পাৰিবা কিন্তু টান চেপ্তাৰ যদি তোমাৰ হাতত থাকে বা যিকেইটা চেপ্তাৰ তোমাৰ কনফিডেঞ্চ কনফিডেঞ্চেই নাই তেনেকুৱা চেপ্তাৰ যদি বিছ তাৰিখলৈ থাকি যায় চ' সেইদিনাখন তোমাৰ ৰিভিজন কৰিবলৈ অলপ অসুবিধা হ'ব চ' যিসকলৰ প্ৰস্তুতি ভাল হৈ আছে তেওঁলোকে এতিয়া প্ৰিপেয়েশ্যন কৰা সময়ত টান চেপ্তাৰ পৰা সহজ চেপ্তাৰলৈ যোৱা মানে টান চেপ্তাৰ মানে যিকেইটা চেপ্তাৰত তোমাৰ কনফিডেঞ্চ লওঁ আৰু তোমালোকে বেছি অযথা বস্তু ফ'ল' নকৰিবা যেনেকৈ পঢ়ি আছিলা তেনেকৈ পঢ়ি থকা কিতাপখন জাষ্ট প্ৰকাছ কৰা গোটেই এক্সাম্পলবোৰ চাবা এক্সারসাইজ চা ধুনিয়াকে ধুমিয়া বস্তুখিন সিলেবাস সিলেবাসত সকলেই জানা কোনখিনে সেইখিন্তুতো অভিয়াসলি পড়ব তোমালে গম পাইছো সিক্সটি প্সেটের ওপর পেপারবো আছে সো মেথ সিক্সটি পার্সেন্টের ওপরই আহ আর তদুপরি তোমালে লাস্টর দিন অর্থাৎ বিশ তিখের এখন পেপার প্রেক্টিস করবা সে তোমালে লাগলে কিনা মগ টেস্টর পেপারে পাৰে নতুবা নতপি টেস্ট কিনা এখন পেপারও লব পারা বা যি করবা ইতিমধ্যে আমিও আমার চ্যানেলের ফল এখন মডেল পেপার কৰিব পাৰা প্রেক্টিস একদম পরীক্ষা যে মানে পরীক্ষা এজ ইট ইজ পরীক্ষা কাটলে চেষ্টা কৰা হৈছে চ' সেইখনো প্ৰেক্টিছ কৰিবা তোমালোকে খালী এখন পেপাৰ প্ৰেক্টিচ কৰিবা লাষ্টৰ দিনাখন আৰু বস্তুখিনি ধুনীয়াকৈ ৰিভাইজ কৰি থকা আৰু যিসকলৰ প্ৰিপেৰেশ্যন ভাল হৈ আছে তেওঁলোকক ক'বলগীয়া ইমান বিশেষ নায়েই এতিয়া আহোঁ যিসকলৰ প্ৰিপেয়েচনটো অলপ দুৰ্বল বা যিসকলে বছৰটোত অলপ ইমান ভালকৈ নবহিলা আৰু নিজে গম পাইছা মেচটো অকণমান খেলি মেলি কৰিলা চ' তেওঁলোকে এতিয়া কেনেদৰে এতিয়া মেনেজ কৰিব পাৰিবা যিহেতু তোমালোকৰ এতিয়াও সময় আছে একদম নথকা সময় নহয় তিনিদিন সময় আছে মই সদায় সদায় পজিটিভলিকে মই যেতিয়াই নহয় পজিটিভলিককৈ কথাবোৰ কওঁ যিহেতু তোমাৰ হাতত দু তিনিদিন সময় আছে তিনিদিনত তুমি মানুহে গৈ পেলাই আমেৰিকাৰ পৰা ঘূৰি আহিব পাৰে হয়নে লাচিত এদিনৰ ভিতৰতে কি কৰিছিলে আমাৰ গড় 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 নিৰ্মাণ কৰিছিলে চ' তিনিদিনত তুমি এতিয়া কওঁ বুলি ক'লে মেটচখনত পাছ কৰিব নোৱাৰিবানি বা মেটছখনত ভাল মাৰ্কছ এটা পাব নোৱাৰিবানে অভিয়াছলি পাৰিবা খালি সেই সেইটো কৰিব হ'লে অকণমান ষ্ট্ৰেটেজি ফ'ল' কৰিব লাগিব বা অলপ প্লেনিঙৰ মতে যাব লাগিব তুমি অযথা যি টি পঢ়িলে তোমাৰ খেলি মেলি হৈ যাব ধৰি লোৱা তুমি এতিয়া তিনিদিনত তিনিদিন আছে বুলি তুমি ধৰি লোৱা কোনোবা এটা চেপ্তাৰ পঢ়া নাই ধৰি লোৱা টিকোনমিটিটি ত্ৰিভুজ তেনেকুৱা ধৰণৰ চেপ্তাৰ তুমি ধৰি লোৱা অকণমানো পঢ়া নাই গোটেই বছৰটোত নপঢ়িলা এতিয়া ধৰি লোৱা কাৰোবাৰ ভিডিঅ' যদি প্লে' কৰি লোৱা মই আমাৰ চেপ্তাৰত আমাৰ চেনেলতো টিকোনুমিতি বা তেনেকুৱা ধৰণৰ চেপ্তাৰবোৰ ভিডিঅ' আছে কিন্তু যদি তুমি প্লে কৰা গৈ সেই এটা চেপ্তাৰ তুমি কমপ্লিট কৰোঁতে তোমাৰ তিনিদিন লাগি যাব চ' তেনেকুৱা ধৰণৰ ভুলবোৰ নকৰিবা যিবোৰ চেপ্তাৰ তুমি ট'টেলি বছৰটো নাপায় সেইবোৰ চেপ্তাৰ এতিয়া ইউটিউবৰ দ্বাৰা কমপ্লিট কৰিবলৈ চেষ্টা নকৰিবা অঁ তোমালোকৰ যদি ক'ৰবাত কোনোবা কোনোবা এটা পইণ্টত খেলি মেলি হৈছে কিবা কিবা স্পেচিফিক কুৱেশ্যনত খেলি মেলি হৈছে তেতিয়া গৈ সেই ভিডিঅ'টো চোৱাটো বেলেগ কথা কিন্তু এটা স্পেচিফিক চেপ্তাৰ এটা কমপ্লিট কৰিম তেনেকৈ এতিয়া কৰিবলৈ সময় নাই তাৰ বল দি যিসকলে প্ৰিপেৰেশ্যনটো বেয়া তেওঁলোকে অলপ চিলেক্টিভকৈ মডে মেক্সিমাম এতিয়া ফ'কাছ কৰা ব্লু প্ৰিণ্টৰ মতে যোৱা অকণমান মডেল পেপাৰবোৰ মডেল পেপাৰ বা কোনখিনি কুৱেশ্যন কমন বা কোনখিনি আহিব পৰা চাঞ্চ আছে সেইখিনি অকণমান বেছিকৈ ফ'কাছ কৰা তাৰ কাৰণে তোমালোকে আমাৰ আমাৰ চেনেলত দুটা ভিডিঅ' পাবা ইতিমধ্যে পাব্লিছ কৰা হৈছে এই ভিডিঅ'টো ডেছক্ৰিপশ্যনটো পাই যাবা এটা ভিডিঅ'ত আমি এখন মডেল পেপাৰ ডিছকাছ কৰিছোঁ বা মডেল পেপাৰ তোমালোকক দিছোঁ সেই পেপাৰখন ডাউনলোড কৰি লোৱা পাৰিলে প্ৰিণ্ট কৰি ল'বা আৰু সেই পেপাৰখন এবাৰ বহীত ধুনীয়াকৈ আঞ্চাৰবোৰ বিচাৰি হওক বা য'ৰ পৰা নহওক এবাৰ বহীত গোটেইখিনি আনচাৰখিনি কৰিবলৈ চেষ্টা কৰা বা কৰি লোৱা বহীত আনচাৰ মানে ৰেডি কৰি ৰাখা আৰু ম'ষ্ট প্ৰবেবলি সেই পেপাৰখনৰ মতে পৰীক্ষাত মানে ফৰ্মেটটো সেইমতে অহা চান্স আছে কুৱেশ্যন চেঞ্জ হ'ব পাৰে সেইটো কোনেও নাজানে কাৰণ চেবাই পেপাৰ ছেট কৰে কা আমিতোতো পেপাৰ ছেট নকৰোঁ গতিকে কুৱেশ্যন চেঞ্জ হ'ব পাৰে কিন্তু কুৱেশ্যনো বহু পৰিমাণে কমন পৰিব পাৰে আৰু ঠিক তেনেকৈ আৰু এটা ভিডিঅ' দিছোঁ ওঠৰ মিনিটমানৰ তাত আমি কোনটো চেপ্তাৰ বা কিমান মাৰ্কছৰ কুৱেশ্যন আহিব কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব কোনটো চেপ্তাৰ বা এম চি কিউ আহিব কোনটো চেপ্তাৰ পৰা তিন নম্বৰ কুৱেশ্যন আহিব সেইখিনি বিষয়ে ডিছকাছ কৰিছোঁ আৰু তাৰ লগতে সেই ইনক্লুডেড সেই কুৱেশ্যন ভিডিঅ'টোতে আমি ইম্পৰ্টেণ্ট কুৱেশ্যনখিনি ডিছকাছ কৰিছোঁ চ' সেই ভিডিঅ'টো চাবাই যিসকলৰ প্ৰস্তুতি বেয়া হৈ আছে চ' সেইখিনি যদি চোৱা কমন কুৱেশ্যনখিনি চাত সেইখিনিও যদি কৰিব পাৰা তোমালোকে বহুত পৰিমাণৰ মাৰ্কছ স্ক'ৰ কৰিব পাৰিবা তদুপৰি তোমালোকৰ যিসকল প্ৰস্তুতি টান মানে বেয়া হৈ আছে তেওঁলোকে এটা কাম নকৰিবা কেতিয়াও এতিয়া টান চেপ্তাৰ লৈ ল'নাবা টান চেপ্তাত গোটেই তোমাৰ তিনিদিন ঠাই ওলাব ধৰি লোৱা টান চেপ্তাৰ মানে যিখিনি তুমি বছৰটো নপঢ়িলে টান বুলি একো নাই পঢ়িলে চব মই ইজি নপঢ়িলে চব টান যিখিনি তুমি বছৰটো নপঢ়িলে সেইখিনি এতিয়া তিনিদিনত কমপ্লিট কৰিব নাযাবা ধৰি লমিটি অকণমানো নপঢ়িলে একো নাজানাই চাইন কছ টেন কি সেইবোৰেই নাজানে এতিয়া আকৌ প্ৰথমবাৰ বিগিঙৰ পৰা পঢ়িবলৈ সময় নাই কাৰণ তুমি তিনিদিনত ইকণমিটিটিটিটিটি শেষ কৰিব নোৱাৰা বা গোটেই তিনিদিনটোত ইকনমিটিতে যাবগৈ যদি দিনীয়া এতিয়া ভিডিঅ' চোৱা তিনিদিনটোত যাবগৈ চ' তেনেকুৱা ধৰণৰ কামবোৰ নকৰিবা তাৰ বলি যি কোনখিনি চেপ্তাৰ তোমাৰ মাৰ্কছ বেছি সেই চেপ্তাৰখিনি ফকাছ কৰিবলৈ চেষ্টা কৰা আৰু সেইখিনি কেনেকৈ গম পাবা মই যে এতিয়া যিটো ভিডিঅ' কথা ক'লোঁ তাত গোটেই ডিটেইলছত আলোচনা কৰিছোঁ তথাপিও মই তোমালোকৰ কওঁ কেইটামান চেপ্তাৰ এইবছৰ তোমালোকৰ কাৰণে জেকপৰ্ড একদম ধুনীয়াকৈ মাক্স তুলিব পাৰি বেছি বেছি কনচেপ্ট নাই ধৰি লোৱা তুমি ৰিভিজনৰ অংককেইটা ৰিভিজনৰ ছয় নম্বৰ আহিব ধুনীয়াকৈ ইমান টান প্ৰব্লেম নহয় আৰু চেপ্তাৰ ওৱানটো চেপ্তাৰ ওৱানৰ লাষ্ট এক্সাৰচাইজ ওৱান পইণ্ট ফ'ৰটো কাট দিলে সীমিত সংখ্যক বস্তু আছে আৰু প্ৰমাণ কৰা অপৰিমীয় প্ৰমাণ কৰা তেনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আছে যদি তাৰ এটা ফৰ্মেট চাই যোৱা ৰুটটো অপৰিমীয় তেন্তে বাকীকেইটা লিখিব পাৰিব ঠিক তেনেকৈ চবতকৈ ইম্পৰ্টেণ্ট হৈছে এইবাৰ জেগপ হৈছে বহুপথ চেপ্তাৰটো কাৰণ বহুপথ চেপ্তাৰটো মেইন প'চনটোৱে কাটি দিলে আহিব জাষ্ট এক্সাৰচাইজ টু পইণ্ট ওৱান টু পইণ্ট টু টু পইণ্ট ওৱানটোত ক'বলৈহে নামত সেইটোত একো কুৱেশ্যনেই নাই জাষ্ট গাত দুডালমান আছে সেইটোত এক্সাৰচাইজৰ নামত নধৰিবাই এক্সাৰচাইজ টু পইণ্ট টুত জাষ্ট তিনিটা কুৱেশ্যন আছে তিনিটা টাইপৰ তিনিটা কুৱেশ্যন আছে সেই কুৱেশ্যনকেইটা যদি বুজি যাব পাৰ আঠ নম্বৰ ধুনীয়াকৈ স্ক'ৰ কৰিব পাৰিবা খালী কুৱেশ্যনকেইটা তাত কমন বিচাৰিব নেযায় বা কুৱেশ্যনকেইটা বুজি যাবা কোনটো কুৱেশ্যনত কেনেকৈ কয় সমীকৰণকেইটা বলি কৰি দিব পাৰে বা ভেলুকেইটা বলি কৰি দিব পাৰে খালী প্ৰচেছটো বুজি পাবা বুজি বুজি ল'বা তাত যদি কাৰোবাৰ খেলি মেলি আছে তোমালোকে অঁ তাত কাৰোবাৰ ইউটিউবৰ ভিডিঅ' ফ'ল' কৰিব পাৰা কেলে কাৰণ তাত বেছি সময় নালাগে তুমি যদি ইউটিউবৰ ভিডিঅ'ত এঘণ্টাও দি দিয়া তোমাৰ আঠ মাৰ্কছ স্ক'ৰ হৈ যাব সেইটো চেপ্তাৰ ওপৰত আমিও ভিডিঅ' বনাই থৈছোঁ তোমালোকে আমাৰ চেনেলো চাব পাৰা বা বেলেগ চেনেল ফল' কৰিছা যি বেলেগ চেনেলো চাব পাৰা তেনেকুৱা ধৰণৰ চেপ্তাবোৰ যিবোৰ চেপ্তাৰ ইজি বা যিটো চেপ্তাৰ মানে বেছি মাৰ্কছ আহিব সেইবোৰ চেপ্তাৰ তোমাৰ তোমালোকৰ যদি সৰু হোৱা ডাউট আছে সেইবোৰ চাব পাৰোঁ তদুপৰি তোমালোকৰ ক'বলৈ যাওঁ যদি চেপ্তাৰ ফ'ৰটো ঠিক তেনেকৈ চেপ্তাৰ ফৰটোতো বেছি কনচেপ্ট নাই কাটি দিছে অলপ চেপ্তাৰ ফ'ত কনচেপ্ট আছে বাৰু বেছি কনচেপ্ নাই হ'লেও বহুতখিনি কাটি দিছে ঠিক তেনেকৈ চেপ্তাৰ ফাইভটো মানে সমান্ত প্ৰগতি সমান্ত প্ৰগতিত এনেই জেনেৰেলি দুটা ফৰ্মুলা থাকে এ এন' ফৰ্মুলাঠা এছ এনৰ ফৰ্মুলাঠা যিহেতু এবাৰ এছ এনৰ ফৰ্মুলটো কাটি আহিলে চ' যিমানবোৰ কুৱেশ্যন আহিব এ এনঅৰ ফৰ্মুলাৰটোৰ ওপৰত বেছকৈ আহিব সেইটো কথা মনত ৰাখি লোৱা যিমানবোৰ কুৱেশ্যন আহিব এ এনৰ ফৰ্মুলাৰ ওপৰত বেছকৈ আহিব মানে এন টম পদৰ যিটো ফৰ্মুলা আছিলে এ নিকৈ লৈ এ প্লাছ এন মাইনাছ ওৱান ইনটো দি সেই ফৰ্মুলটোৰ ওপৰত বেছকৈ আহিব গতিকে যদি সেই ফৰ্মুলাটো তোমালোকে ধুনীয়াকৈ বুজি ল'ব পাৰা এইকেইদিনত কেনেকৈ কেনেকৈ ক'ত ইউজ করে এ মানে কি ডি মানে কি এন মানে কি সেইখিনি যদি বুজি লোৱা তেন্তে সেই পৰা তুমি ধৰি লোৱা ছয় কিমান আছিলে ফিক্স ধৰি লোৱা ঠিক তেমন স্থানাংক জামিত চ্যাপ্টারট মেইন বেছিকেলি তিনটা ফৰ্মেট আছিলে তিনটা ফৰ্মুলা এটা দূৰত্ব সূত্ৰ এটা বিভাজন সূত্ৰ এটা ত্রিভুজকালী এইবাৰটো ত্ৰিভুজ কালিটো কাটিয়ে দিলে থাকিলে দূৰত্ব সূত্ৰ আৰু বিভাজন সূত্ৰ সেইকেইটা যদি প্ৰয়োগ কৰিব জানা জানা আৰু তাৰ যদি অলপ কমন কুৱেশ্যনছ আমাৰ ভিডিঅ'টোত দি থোৱা আছে তেন্তে সেই চেপ্তাৰটো ধুনীয়াকৈ কমপ্লিট কৰিব পাৰিবা ঠিক তেনেকৈ চাকুলটো চাকুলটোতো ইমান বৰ বিশেষ টান চেপ্তাৰ নহয় জামিতি চেপ্তাৰ যদিও বৰ বিশেষ টান চেপ্তাৰ নহয় তাত কাৰণ মানে সীমিত সংখ্যক কুৱেশ্যন আছে তাত পৰীক্ষাত আহিবলগীয়া সীমিত সংখ্যক কুৱেশ্যন আছে ঠিক আছে এনেই কুৱেশ্যন দুই এটা আছে কিন্তু পৰীক্ষাত আহিবলগীয়া সীমিত সংখ্যক কুৱেশ্যনে ঠিক তেনেকৈ কনষ্ট্ৰাকশ্যন চেপ্তাৰটোবা কনষ্ট্ৰাকশ্যন চেপ্তাৰটো তুমি নাপা যদিও কাৰোবাৰ ভিডিঅ' চায়ো এঘণ্টামান দিলে সেই চেপ্তাৰটো ধুনীয়াকৈ বুজি পাব আৰু চাৰি নম্বৰ ধুনীয়াকৈ স্ক'ৰ হ'ব চ' কাৰোবাৰ ভিডিঅ' একদম নাপাহা যদিও কনষ্ট্ৰাকশ্যনটো নেবা কাৰণ কনষ্ট্ৰাকশ্যনটো ইমান টান নহয় ভালকৈ অকণমান চাই গ'লে পাৰি যাবা ঠিক তেনেকৈ ষ্টেটিষ্টিক চেপ্তাৰটো যদি তোমালোকে পাৰা সেইটো মানে পঢ়ি থোৱা চেষ্টি সেইটো কমপ্লিট কৰিবলৈ চেষ্টা কৰিবা বা সেইটো এবাৰ ভালকৈ ৰিভাইজ কৰিবা আৰু ষ্টেটিষ্টিক আৰু লাষ্টত কওঁ প্ৰবেবিলিটি মানে সম্ভাৱিতা চেপ্তাৰটো মই অকণমান ইংলিছত টানবোৰ ক'লোঁ ষ্টেটিষ্টিক মানে পৰিসংখ্যা পৰিসংখ্যা চেপ্তাৰটো যদি তুমি পাৰা পাঁচ নম্বৰ সেইটো কনফাৰ্ম হৈ থাকে আৰু বহুতে তোমালোকক ক'ব পৃষ্ঠকালী আয়তন চেপ্তাৰটো অকণমান টান বুলি ক'ব বা পঢ়িব নালাগে বুলি ক'ব কিন্তু মোৰ মতে যদি তোমালোকে পাৰা এইখিনি মই কোৱা চেপ্তাৰখিনি যদি কৰাৰ পিছত যদি সেইটো চেপ্তাৰ পাৰা সেইটো চেপ্তাৰ এবাৰ ৰিভাইজ কৰি যাবা কাৰণ সেইটো চেপ্তাৰটো বহুতখিনি কনচেপ্ট কাটি দিলে চ' তাৰপৰা এটা পাঁচ নম্বৰ কুৱেশ্যন আহিব যদি তোমালোকে চাই যোৱা চাই যোৱা কুৱেশ্যনকেইটা ভিতৰতে আহে তেনে পাঁচ নম্বৰ কনফাৰ্ম গতিকে তোমালোকে যিসকলৰ প্ৰস্তুতিটো বেয়া হৈছে তেওঁলোকক মই আকৌ কৈছোঁ তোমালোকে টান টান লেচনত লৈ লেচন এটা লৈ পেলাই এই তিনিদিন বৰবাদ কৰি নিদিবা যিমান পাৰ ইজি পাই যাবলৈ চেষ্টা কৰা ইজি চেপ্তাৰখিনি কৰা এক দুই তিনি তেনেকুৱা এক দুই যিমানখিনি মই এতিয়া নাম ক'লোঁ বা তেনেকুৱা ধৰণৰ যিখিনি তোমাৰ ইজি লাগে তোমাৰ বছৰটো পাওঁ পাৰ কনফিডেন্স আছে সেইখিনি ধুনীয়াকৈ আৰু ধুনীয়াকৈ কমপ্লিট কৰি স্ক'ৰ কৰিবলৈ চেষ্টা কৰা টান চেপ্তাৰখিনি কি কৰিবা অঁ টান চেপ্তাৰখিনি একেবাৰে এৰি যাবানি টান চেপ্তাৰখিনি একেবাৰে এৰি যাব যোৱাটো নহয় টান চেপ্তাৰখিনি কি কৰিবা তোমালোকে কমন চোৱা কমন বস্তুবোৰ চোৱা এই মানে যিটো ভিডিঅ'ৰ কথা ক'লোঁ সেই ভিডিঅ'টোত ধুনীয়াকৈ কমন কুৱেশ্যনখিনি দিয়া আছে তাত অলমষ্ট বহুতখিনি কুৱেশ্যন তেনেকুৱা ধৰণৰ পাই যাবা তেন্তে আশা কৰিছোঁ তোমালোকে মই কোৱা কথাখিনি বুজি পালা এতিয়া আহোঁ আমি ভিডিঅ'টো নেক্সট পাৰ্টটোলৈ নেক্সট পাৰ্টত আমি আলোচনা কৰিম কেনেদৰে পৰীক্ষাত টাইমটো মেনেজ কৰিব পাৰি এতিয়া টাইম মেনেজমেণ্টৰ কথাটো এতিয়া যিসকল ছাত্ৰ ছাত্ৰীয়ে সীমিত সংখ্যক কুৱেশ্যন এটেম্ট কৰিবা তেওঁলোকৰটো টাইম মেনেজমেণ্টৰ কোনো কথাই নাই তোমালোকেতো টাইম থাকিহে যাব সীমিত যিসকলে ধুনীয়াকৈ বছৰটো পঢ়িলা বা ধুনীয়াকৈ পৰীক্ষাটো দিম বুলি ভাবিছা বা যিসকলৰ মানে ফুল টাৰ্গেট আছে তেওঁলোকৰ অকণমান টাইমৰ প্ৰব্লেম হয় কাৰণ লাষ্টৰ ফালে কিছুমান কুৱেশ্যনৰ অলপ খেলি মেলি লাগে সময়টোৰ কাৰণে চ' তোমালোকে কি কৰিবা তোমালোকে কিছুমান কুৱেশ্যনৰ অযথা টাইম ৱেষ্ট কৰি দিয়া চ' সেইখিনিৰ পৰা বাচিবা প্ৰথম এম চি কিউ এম চি ইউ কুৱেশ্যনৰ অযথা টাইম ৱেষ্ট নকৰিবা যিমান পাৰা এম চি কুউ কুৱেশ্যনখিনি সোনকালে কৰিব চাবা এইটো পোৱা নাই যে মই ভুলে শুদ্ধে যি মনলৈ আহিলে তাকে টিক দি দিয়া তোমালোকে এতিয়া এইকেইদিনত কি কৰিবা কিতাপখনৰ যিমানখিনি এম চি কিউ আছে এম চি কিউখিনি গোটেই ভালদৰে পঢ়া কুৱেশ্যনটো পঢ়া কুৱেশ্যনটোৰ লগত অপশ্যনকেইটা পঢ়া তেনেকুৱা কিতাপৰ পৰা বাৰটা এম চি কিউৰ ভিতৰত কিতাপৰ পৰা অলম'ষ্ট পাঁচটা ছটা আহি যোৱা চান্স থাকে চ' কিতাপৰ পৰা যদি এম চি কিউকেইটা গুচি আহে কুৱেশ্যন ভালকৈ পঢ়িবা কেতিয়াবা ডাটা চেঞ্জ কৰি দিব পাৰে তুমি নিজে গ'ব পাৰা কুৱেশ্যনটো এজ ইট ইজ হয় তেতিয়া তুমি সেইটো নকৰাকৈ কিতাপৰ যদি যদি এম চি কিউটো মনত ৰাখি অপশ্যনটো মনত ৰাখি যাব পাৰা সেইকেইটা পতাপত টিক দিব পাৰিবা বা যদি কৰা ৰাফকৈ কৈ চাব পাৰা তাত তুমি এম চি কিউটো ধুনীয়াকৈ কৰি দেখাব নালাগে এম চিকিটো তুমি ৰাফকৈ ক'ব পাৰা তোমাৰ যদি অলপ ডাউট আছে এইটো এইটো যদি অপশ্যন এ আছিলে নে বি আছিলে মই পাহৰি গ'লোঁ ঠিক নামাৰিবা এনেই ৰিস্ক নলবা কৰিছা বা ৰাফকৈ ৰাফকৈ কৰি চালেও হ'ব কিনা ছাইডত ৰাফকৈ কৰি চালেও হ'ব আৰু এম চি ইউখিনি মই এইটো কাইছোঁ যিমান পাৰে সোনকালে কমপ্লিট কৰিবলৈ চেষ্টা কৰিবা যদি এম চি ইউটো এতিয়া প্ৰথম আধা ঘণ্টা এঘণ্টা লগাই দিয়ে তেন্তে তোমাৰ লাষ্টৰ ফালে এনেও টাইমত খেলি মেলি লাগিব চ' যিমান পাৰে এম চি ইউখিনিত অকণমান এইকেইদিন ওপৰে ওপৰে মাজে মাজে দিনটোত এঘণ্টা এই তিনিদিন যিহেতু আছে এঘণ্টা আধা ঘণ্টা এম চি কিউটো ফ'কাছ কৰিবা যিসকলে প্ৰিপেৰেশ্যন ভাল হৈ আছে এঘণ্টামান এম চি ইউটো ফ'কাছ কৰিবা এম চি ইউটো মই বাৰ নম্বৰটো মই আগৰ ভিডিঅ' এটাটো কৈছোঁ বাৰ নম্বৰটো ইম্পৰ্টেণ্ট হয় হয়েই বাৰু নম্বৰতকৈ এম চি ইউ কুৱেশ্যনখিনি টাইম মেনেজ কাৰণে বহুত ইম্পৰ্টেণ্ট মেটছৰ টাইম পেপাৰখনৰ টাইম মেনেজমেণ্ট কৰিবলৈ এম চি কিউ কুৱেশ্যনখিনিয়ে বহুত ইম্পৰ্টেণ্ট তুমি যিমান পৰিমাণে এম চি সোনকালে এম চি কিউ কুৱেশ্যনখিনি কমপ্লিট কৰিবা তোমাৰ টাইমটো অট'মেটিক মেনেজ হ'বই ঠিক আছে তাৰপাছত তোমালোকে যিটো ষ্টেটিষ্টিকৰ কুৱেশ্যন ষ্টেটিষ্টিকৰ কুৱেশ্যনটো সদায় লাষ্ট টাইমলৈ কুৱেশ্যনৰ ল'ৰা ছি থাকি যায় কিন্তু লাষ্ট টাইমত কৈ মাজৰ ঘণ্টাটোত কৰিবা কাৰণ ষ্টেটিষ্টিকৰ কুৱেশ্যনটোত কেলকুলেশ্যন থাকে কেলকুলেশ্যনত লাষ্ট টাইমত কৰা অকণমান ভুল হোৱা চাঞ্চটো বেছি থাকে সেইকাৰণে মই এটা পৰামৰ্শ দিম ষ্টেটিষ্টিকৰ কুৱেশ্যনটো মাজৰ ঘণ্টাটোত কৰিবা এঘণ্টা যাব তোমালোকেতো ঘূৰি পিন্ধিয়ে থাকিবা ঘূৰি লৈ যাবা যিসকলে নিনা ঘড়ী লৈ যাবা ঘড়ী চাই থাকিবা ঘড়ীৰ ওপৰত চকু ৰাখিবাই মোৰ এঘণ্টা গৈছে কিমান আছে মই যিসকলক ফুল কম টাৰ্গেট কৰিবা তেওঁলোকৰ কাৰণে কৈ আছোঁ মোৰ এঘণ্টা গ'ল কিমান আছে তেনেকুৱা এটা মানে হেৰি এটা ৰাখি ৰাখিবা চ ঘড়ীত চকু এটা ৰাখিবা ঠিক তেনেকৈ কুৱেশ্যনবোৰ কৰি যাওঁতে তুমি টিক দি দি যাবা পেপাৰত টিক দি আকৌ আনচাৰ চিটত বিচাৰিবলৈ সময় নহ'ব কৰিলো ন পেপাৰ টিক দি যাবা নোৱাৰিলে বা পাছত কৰিম বুলি ভাবিলে ৰাউণ্ড কৰিবা তেনেকৈ যাবা লাষ্টৰফালে যেতিয়া পাবা লাষ্টৰ ফালৰ মানে মাজৰ ঘণ্টাটো তুমি লাষ্টৰ ফালৰ ষ্টেটিষ্টিকৰ কুৱেশ্যনটো কৰিবলৈ কমপ্লিট কৰিবলৈ চেষ্টা কৰিবা কাৰণ ষ্টেটিষ্টিকৰ কুৱেশ্যনটোত কেলকুলেশ্যনৰ বস্তু থাকে যদি কেলকুলেশ্যনবোৰ পাছত কৰিবলৈ ৰাখি থোৱা ভুল হোৱা চান্স বহুত পৰিমাণে থাকে চ' তোমালোকে যিমান পাৰা এম চি কি কুৱেশ্যনখিনি টাইমটো কমাবা এম চি এইটো কোৱা নাই মই বাৰ নব্বাৰ কৰিছোঁ বেছি মানে লৰালৰিকৈ কৰিব লাগে বুলি জাহাঁ তাহাঁ যি টি মনলৈ আহিলে তাকে তুমি তুমি টিক দি দিছা তেনেকুৱা নকৰিবা চ' এম চি কিউ কুৱেশ্যনখিনি কৰাৰ পিছত তোমালোকে ষ্টেটিষ্টিকৰ কুৱেশ্যনটো মাজৰ ঘণ্টাটোত কৰি ল'বা বাকীখিনি এটা লেভেলত মানে মেইনটেইন কৰি লিখি গৈ থাকিবা আৰু প্ৰথম ঘণ্টা পৰাই স্পীডত লিখা এনেকুৱা নকৰিবা মই প্ৰথম ঘণ্টাটো অকণমান লাহে লাহে লিখিছোঁ ছেকেণ্ড ঘণ্টা বা স্পীডত লিখিম পেপাৰখন দিলে প্ৰথম কুৱেশ্যনটোপৰাই কৰিবা যে এটা স্পীড মেইনটেইন কৰিবা তেতিয়া তোমাৰ লাষ্টৰ ফালে এনেও লৰালৰি নালাগে এতিয়া চবতকৈ ডাঙৰ কথা হ'ল স্পীড মেইনটেইন কৰিবলৈ প্ৰেক্টিচ প্ৰেক্টিছতকৈ আৰু একো উপদেশ নাই বা আৰু একো মানে চট্টিক নাই তুমি এই তিনিদিন আছে যিহেতু ওঠৰ ঊনৈছ বিশ যিমান পাৰে প্ৰেক্টিছ কৰা যিসকলৰ প্ৰিপেৰেশ্যন ভাল হৈ আছে তেওঁলোকেও প্ৰেক্টিছ কৰা পাৰিলে পেপাৰ পেপাৰ কৰিবলৈ ক'লোৱেই লাষ্টৰ দিনাখন তদুপৰি লিখা স্পীডটোত মানে অংকবোৰ প্ৰেক্টিছ কৰা অনলি ওপৰৰ পৰা নেচাবা মই গোটেই অংকখন পাৰিম বুলি লাষ্টত তিনিদিনত এতিয়া বহীন দিবা যিহেতু গোটেই বছৰটো কষ্ট কৰিলে এই তিনিদিনো কষ্ট কৰা যিসকলৰ প্ৰিপেৰেশ্যন ভাল হৈছে যিমান পাৰে প্ৰেক্টিছ কৰা প্ৰেক্টিছতকৈ বেলেগ টাইম মেনেজমেণ্টৰ কাৰণে একো অপশ্যনেই নাই যিমান প্ৰেক্টিছ কৰিবা সেইটো তোমাৰ পৰীক্ষা দিনাখন ৰিফ্লেক্ট হ'বই তোমাৰ স্পীড অ'টমেটিক বাঢ়িব তাত আকৌ মই কোৱা কথা কোনো কথাৰ প্ৰয়োজন নাই বেলেগ এজনৰ কোনো উপদেশ লোৱাৰ প্ৰয়োজন নাই তুমি যিমানেই এই তিনিদিনৰ প্ৰেক্টিছ কৰিবা স্পীডটো অট'মেটিক বেলেঞ্চ হ'ব খালী সৰু হোৱা মই যিকেইটা কথা ক'লোঁ সেইকেইটা গুৰুত্ব দিবা এম চিকিউখিনি বেছি না টাইম নাখাবা আৰু যিমান মানে ঘড়ীৰ ওপৰত চকু ৰাখিবা আৰু লাষ্টৰ ষ্টেটিষ্টিকৰ কুৱেশ্যনটো পাৰিলে মাজৰ ঘণ্টাটোত কৰি ল'বা তাৰপাছত আৰু ক'বলগীয়া কি আছে তোমালোকৰ সকলোৱে পৰীক্ষা শুভেচ্ছা জনাইছোঁ পৰীক্ষা সকলোৱে ভাল হ'ব বেছি টেনশ্যন নলবা আৰু বিন্দাচ এইকেইদিন পঢ়ি থকা খালী এইকেইদিনত বহি নিদিবা এইকেইদিনত বহিলে গোটেই বছৰটো কষ্টটো এনেই পানীত পৰিব চ' আজি ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ